মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ক্লাছ টেনৰ অসমীয়া কিতাপখনৰ 16 নম্বৰ অধ্যায় প্ৰাচীন ভাৰতীয় শিক্ষা পাঠ্যৰ কুৱেশ্যন এনচাৰখিনি আমি আলোচনা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। পাৰ্ট ওৱানত আমি কুৱেশ্যন নম্বৰ ফ'ৰলৈকে, অনুশীলনী কুৱেশ্যন নম্বৰ ফ'ৰলৈকে আমি আলোচনা কৰিছিলোঁ। লগতে পাঠভিত্তিক অতিৰিক্ত প্ৰশ্ন কেইটামান আমি আলোচনা কৰিছিলোঁ, যিকেইটা এইচ এছ এল চিৰ বাবে অতি প্ৰয়োজনীয়। তোমালোকে যদি চোৱা নাই, লিংক ডিচক্ৰিপশ্যনত দিয়া আছে, চাই ল'বা। 5 নম্বৰ প্ৰশ্নটো দিছিলে যে আজিকালিৰ শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতৰ শিক্ষাৰ মূল পাৰ্থক্যৰ কথা বহলাই আলোচনা কৰা। আজিকালি যিটো শিক্ষা ব্যৱস্থা, সেই শিক্ষা ব্যৱস্থাটোৰ লগত প্ৰাচীন কালৰ যিটো শিক্ষা ব্যৱস্থা আছিলে, যেনেদৰে শিক্ষা দিছিলে প্ৰাচীন কালত, সেইটোৰ মূল পাৰ্থক্যবিলাক আমাক লিখিবলৈ গৈছে। গতিকে লিখিব পাৰোঁ যে আজিকালি শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতৰ শিক্ষাৰ লগত আকাশ পাতল পাৰ্থক্য আছে, মানে বহুতো পাৰ্থক্য আছে। এনেদৰে তোমালোকে লিখিব পাৰা, প্ৰাচীন কালৰ শিক্ষাৰ মূল উদ্দেশ্য আছিল মানুহৰ সজ বৃত্তিবোৰক ফুলাই তুলি, অসল বৃত্তিবোৰক দলিয়াই পেলাই তেওঁ জীৱন যুদ্ধৰ নিমিত্তে ভালকৈ সাজু কৰা। কিন্তু বৰ্তমানৰ শিক্ষাৰ উদ্দেশ্য হৈছে কোনোমতে চৰকাৰী চাকৰি এটা যোগাৰ কৰা। আগৰ দিনৰ কি আছিল, শিক্ষাৰ মূল উদ্দেশ্যটো আছিল মানুহৰ যিবিলাক সজ বৃত্তি আছে সেইবিলাক মানুহক ভালদৰে শিকাই দিছিল ছাত্ৰ ছাত্ৰীবিলাকক, আৰু অসৎ বৃত্তিবিলাকক দলিয়াই পেলাই জীৱন যুদ্ধত কেনেদৰে সংগ্ৰাম কৰি আগুৱাই যাব পাৰি সেইটো শিকাইছিলে। কিন্তু বৰ্তমানৰ শিক্ষাৰ যি মূল উদ্দেশ্য আছিলে, এইটো হৈছে পইচা ইনকাম কৰা বা চৰকাৰী চাকৰি এটা যোগাৰ কৰা। আগৰ দিনৰ শিক্ষাগুৰুসকলৰ প্ৰত্যেকটো বিষয়তে গভীৰ জ্ঞান আছিল, শিক্ষাৰ মূল উদ্দেশ্য আছিল কেৱল জ্ঞানদান। শিক্ষাগুৰুসকলৰ মূল উদ্দেশ্য আছিল ছাত্ৰৰ নৈতিক চৰিত্ৰ গঠন কৰা। কিন্তু আজিকালিৰ শিক্ষা ব্যৱস্থা হ'ল পাঠ্যকেন্দ্ৰিক, এক নিৰ্দিষ্ট সময়ত পাঠ্যক্ৰম শেষ কৰি ছাত্ৰ ছাত্ৰীক নম্বৰৰ প্ৰতি আকৰ্ষিত কৰা। আগৰ দিনত কি আছিল, শিক্ষাগুৰুসকল যিবিলাক শিক্ষাগুৰু আছিল তেওঁলোকৰ প্ৰত্যেকটো বিষয়তে, মানে গোটেইবিলাক কথাই তেওঁলোকে জানিছিলে। শিক্ষাৰ মূল উদ্দেশ্য আছিল কেৱল ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিয়া, আৰু শিক্ষাগুৰুসকলৰ উদ্দেশ্য আছিল ছাত্ৰৰ নৈতিক চৰিত্ৰবিলাক গঠন কৰা। কিন্তু আজিকালিৰ শিক্ষা ব্যৱস্থা আছে পাঠ্যকেন্দ্ৰিক, মানে পাঠবিলাক কেৱল শেষ কৰি যাব লাগে আৰু এটা নিৰ্দিষ্ট সময়ত পাঠ্যক্ৰমবোৰক শেষ হোৱাৰ পিছত ছাত্ৰ ছাত্ৰীবিলাকক কেৱল নম্বৰৰ প্ৰতি আকৰ্ষিত কৰা। যিয়ে বেছি নম্বৰ পায় তেওঁ সেইজন ল'ৰাজনে ভাল ষ্টুডেণ্ট বুলি কয়। কিন্তু আগৰ দিনত তেনেকুৱা নাছিল। তাৰপিছত লিখিব পৰা যে প্ৰাচীন কালৰ শিক্ষাত মানুহৰ জীৱন যাপনৰ বাবে প্ৰয়োজন হোৱা প্ৰায়বোৰ কলাৰ শিক্ষা দিয়া হৈছিলে। বৰ্তমান শিক্ষা ব্যৱস্থাত সকলো ছাত্ৰ ছাত্ৰীকে পাঠ্যপুথিৰ সীমিত জ্ঞানৰ মাজতে আবদ্ধ কৰি ৰখা হয়। প্ৰাচীন কালত কি আছিলে, শিক্ষাত মানুহৰ জীৱন যাপন, মানে দৈনন্দিন জীৱনত চলিবলৈ যিবিলাক জ্ঞানৰ প্ৰয়োজন হয় সেই সকলোবিলাক জ্ঞান বা কলা শিক্ষাৰ কলাৰ শিক্ষা দিয়া হৈছিলে। কিন্তু বৰ্তমান শিক্ষা ব্যৱস্থাত কি হয়, পাঠ্যপুথিৰ যিখিনি সীমিত জ্ঞান আছে, পাঠ্যপুথিত বহুত জ্ঞান নাথাকে, একেবাৰে সীমিত জ্ঞানখিনিৰ মাজতে আবদ্ধ কৰি ৰখা হয়। তাৰ বাহিৰে প্ৰাইভেট স্কুলতে বা বিদ্যালয়তে আন জ্ঞানবিলাক দিয়া নহয়। আৰু আছে, তোমালোকে যদিহে দীঘলীয়াকৈ লাগে কমেণ্ট কৰিবা, মই তোমালোকক দি দিম। 6 নম্বৰ দিছিলে চমু টকা লিখা তক্ষশীলা বিশ্ববিদ্যালয়, বিক্ৰমশীলা বিশ্ববিদ্যালয় আৰু নালন্দা বিশ্ববিদ্যালয়। এতিয়া চোৱা, তোমালোকক মই 2 নম্বৰ কুৱেশ্যনটো কৈ দিছিলোঁ, 3 নম্বৰ কুৱেশ্যনটোত যে প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়বিলাকৰ চমু পৰিচয় দিয়া। গতিকে ইয়াতে 6খন বিদ্যালয়ৰ বিষয়ে মই ধুনীয়াকৈ দি দিছিলোঁ। যদি এইটো প্ৰশ্ন তোমালোকে মুখস্থ কৰিছা, কাৰণ ইয়াতো তক্ষশীলা বিশ্ববিদ্যালয়, শ্ৰী ধান্যকান্ত বিশ্ববিদ্যালয় গোটেইখিনিৰ বিষয়ে দিয়া হৈছিলে, গতিকে যদিহে সেইটো প্ৰশ্ন মুখস্থ কৰিছিলা, সেইখিনিৰ পৰাই তোমালোকে লিখিব পাৰিবা তক্ষশীলা বিশ্ববিদ্যালয়ৰ বিষয়ে। সেই পাৰ্টটো তোমালোকে লিখি দিলেই হ'ব। গতিকে লিখিব পৰা এনেদৰে যে এই বিশ্ববিদ্যালয়খন, মানে তক্ষশীলা বিশ্ববিদ্যালয়খন খ্ৰীষ্টপূৰ্ব 100 শতিকালৈকে আছিলে। এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুং পাঠি আছিলে। তাত 18বিধ শিক্ষা দিয়া হৈছিলে। তাত ভাস্কৰ বিদ্যা, চিত্ৰাংকন, মূৰ্তিকতা আৰু আন আন হাতেৰে কৰা বিদ্যাৰ শিক্ষা দিয়া হৈছিলে। আগৰ দিনত এনেকুৱা ধৰণৰ শিক্ষাবিলাক কৰিছিলে, কেনেকুৱা ধৰণৰ, ভাস্কৰ বিদ্যা, চিত্ৰাংকন আৰু মূৰ্তিকতা। আগৰ দিনৰ মূৰ্তিবিলাক দেখাইছে তোমালোকে, আৰু আন আন যিবিলাক হাতেৰে কৰা বিদ্যা আছে সেইবিলাকৰ শিক্ষা দিয়া হৈছিলে। কিন্তু বৰ্তমান কি হয়, এনেকুৱা ধৰণৰ শিক্ষাবিলাক দিয়া নহয়। জীৱক, পাণিনি আৰু চাণক্য এইখন বিদ্যালয়ৰে ছাত্ৰ আছিল। তোমালোকে চাণক্যৰ নাম নিশ্চয় শুনি পাইছা, পাণিনিৰ নাম নিশ্চয় শুনা পাইছিলা। তেওঁলোক এইখন বিশ্ববিদ্যালয়ৰে ছাত্ৰ আছিলে। এই বিশ্ববিদ্যালয়লৈ পাৰস্য, ব্যাকত্ৰিয়া, মগধ, চীন আদি বিভিন্ন দেশৰ পৰা ছাত্ৰবিলাক পঢ়িবলৈ আহিছিলে। 6 নম্বৰত লিখিছোঁ আমি বিক্ৰমশীলা, যিহেতু বিক্ৰমশীলা বিশ্ববিদ্যালয় লিখিবলৈ দিছে, গতিকে লিখিছোঁ যে খ্ৰীষ্টীয় 8ম শতিকাত ধৰ্মপাল ৰজাৰ দিনত এই বিশ্ববিদ্যালয়খন প্ৰতিষ্ঠা কৰা হৈছিলে। এই বিশ্ববিদ্যালয়ৰ তলত 6টা উচ্চ বিদ্যালয় আৰু 7জন অধ্যাপক আছিল। ছাত্ৰসকলে কোনো খৰচ নিদিয়াকৈ খাবলৈ আৰু থাকিবৰ বাবে ছাত্ৰাবাসৰ
সুবিধা আছিল। তাৰপিছত নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে লিখিবলৈ দিছিলে, গতিকে আমি লিখিব পাৰোঁ যে নালন্দা বিশ্ববিদ্যালয়ত বেদ, চিকিৎসা আৰু অংকশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিলে। এই বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব 1 শতিকাৰ পৰা 8 শতিকালৈকে আছিলে। পণ্ডিত শিলভদ্ৰ আছিলে এইখন বিশ্ববিদ্যালয়ৰ অধ্যক্ষ। তোমালোকে মনত ৰাখিবা, 1 নম্বৰ কুৱেশ্যন মেট্ৰিক পৰীক্ষাত আহিব পাৰে যে নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষজনৰ নাম কি আছিল। প্ৰধান অধ্যক্ষজনৰ নাম উত্তৰটো হ'ব শিলভদ্ৰ। ইয়াত কোনো খৰচ নোলোৱাকৈ শিক্ষাদান দিয়া হৈছিলে। ইয়াত ব্যাকৰণ, তৰ্কশাস্ত্ৰ, চিকিৎসাশাস্ত্ৰ, দৰ্শনশাস্ত্ৰ আৰু আধ্যাত্ম বিজ্ঞানৰ শিক্ষা দিয়া হৈছিলে। ভাৰতৰ সৰ্ববৃহৎ ৰত্নদধি নামৰ পুথিভঁৰালটো ইয়াতে আছিলে। আৰু এইটো কুৱেশ্যনো মন কৰিবলগীয়া যে ভাৰতৰ সৰ্ববৃহৎ যিটো পুথিভঁৰাল আছিলে, এই পুথিভঁৰালটোৰ নাম আছিলে ৰত্নদধি, আৰু সেই পুথিভঁৰালটো আছিলে নালন্দা বিশ্ববিদ্যালয়ত। গতিকে 1 নম্বৰী কুৱেশ্যন আহিব পাৰে, মনত ৰাখিবা। 7 নম্বৰ প্ৰশ্ন আছিলে যে প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰবন্ধটোৰ পৰা তুমি কি কি মূল্যৱান কথা শিকিব পাৰিলা, চমুকৈ লিখা। প্ৰাচীন ভাৰতীয় শিক্ষা পাঠটি বা প্ৰবন্ধটি পঢ়াৰ পিছত তোমালোকে কি কি মূল্যৱান কথা তোমালোকে জানিব পাৰিলা লিখিবলৈ কৈছে। গতিকে লিখিব পাৰা যে প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰবন্ধটোৰ জৰিয়তে বহুতো নজনা মূল্যৱান কথা আমি শিকিলোঁ। প্ৰাচীন কালত ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা বৰ্তমান শিক্ষা ব্যৱস্থাতকৈ কিমান উন্নত আছিলে সেই বিষয়ে এই পাঠটোত আমি শিকিবলৈ পাৰিলোঁ, হয়নে নহয়? বৰ্তমানৰ শিক্ষা ব্যৱস্থাতকৈ প্ৰাচীন কালৰ শিক্ষা ব্যৱস্থা উন্নত আছিলে, কিছু কিছু ক্ষেত্ৰত উন্নত আছিলে। ভাৰতবৰ্ষৰ প্ৰাচীন কালৰ শিক্ষা ব্যৱস্থাৰ আভাস পোৱাৰ লগতে আমি সেই সময়ৰ শিক্ষাৰ উদ্দেশ্য, বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰম, শিক্ষক ছাত্ৰৰ আচৰণ আদি কেনেকুৱা আছিল আমি জানিবলৈ পাৰিলোঁ। আগৰ দিনত মানে প্ৰাচীন কালত শিক্ষা ব্যৱস্থাৰ আমি আভাস পালোঁ পাঠ্যৰ জৰিয়তে, লগতে সেই সময়ৰ শিক্ষাৰ উদ্দেশ্য কি আছিলে। এতিয়া যেনেকৈ চৰকাৰী চাকৰি কৰা বা টকা ইনকাম কৰা, পইচা ইনকাম কৰা তেনেকুৱা নাছিলে। আগৰ দিনৰ শিক্ষাৰ উদ্দেশ্য বেলেগ আছিলে। লগতে বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰম, শিক্ষক ছাত্ৰৰ আচৰণ, আজিকালি শিক্ষক ছাত্ৰ ছাত্ৰীসকলে শিক্ষক যেনেদৰে আচৰণ কৰে আজিকালি সিমান ভালদৰে আচৰণ নকৰে। আগৰ দিনত কিন্তু বহুত ভালদৰে ছাত্ৰ ছাত্ৰীসকলে আচৰণ কৰিছিলে, মানে সন্মান কৰিছিলে। আগৰ দিনত ছাত্ৰসকলে শিক্ষা লাভ কৰি নানা বিষয়ত কেনেকৈ সিদ্ধি লাভ কৰি নতুন নতুন তত্ত্ব আৰু সত্য আৱিষ্কাৰ কৰিছিলে আমি গম পালোঁ, আৰু আজিৰ ছাত্ৰই কিয় তেনে সত্য আৱিষ্কাৰ কৰিব পৰা নাই ইয়াৰ বিষয়ে আমি গম পোৱা গ'ল। কাৰণ আজিকালিৰ শিক্ষা ব্যৱস্থা হৈছে পাঠ্যকেন্দ্ৰিক। লগতে বৰ্তমান শিক্ষা ব্যৱস্থাত দেখা দিয়া কেৰণবোৰৰ বিষয়েও পাঠটোৰ পৰা বহু কথা আমি জানিবলৈ পাৰিলোঁ। কেৰণ মানে হৈছে যিটো অসুবিধা বুলি কয়, অসুবিধাবিলাকৰ বিষয়ে আমি জানিবলৈ পাৰিলোঁ। তাৰপিছত পৃষ্ঠ নম্বৰ 118 দিছিলে ভাৱ বিষয়ে, 1 নম্বৰ দিছিলে বাক্য ৰচনা কৰা, স্বাধীন চিন্তা, জ্যোতিষশাস্ত্ৰ, পোৰামাটি আৰু বাহিৰে ভিতৰে এই শব্দকেইটাৰে বাক্য ৰচনা কৰিবলৈ কৈছে। গতিকে স্বাধীন চিন্তা শব্দটোৰে বাক্য লিখিব পাৰোঁ আমি, স্বাধীন চিন্তা কৰিব পাৰিলেহে মানুহৰ মন মুকলি হয়। জ্যোতিষশাস্ত্ৰটোৰ শব্দটোৰে লিখিব পাৰোঁ যে উজ্জয়িনী বিশ্ববিদ্যালয়ত জ্যোতিষশাস্ত্ৰৰ শিক্ষা দিয়া হৈছিলে। নেক্সট দিছিলে পোৰামাটি, পোৰামাটি শব্দটোৰে লিখিব পৰা যে অসমৰ কেইবা ঠাইতো পোৰামাটিৰ কুঁৱাৰ অৱশেষ পোৱা গৈছে। 6 নম্বৰত দিছিলে বাহিৰে ভিতৰে, আমি লিখিব পাৰোঁ পাঠটো পাইছিলোঁ যে নালন্দা বিশ্ববিদ্যালয়ৰ বাহিৰে ভিতৰে মিলি প্ৰায় 10,000 ছাত্ৰ আছিলে। তাৰপিছত 2 নম্বৰত দিছিলে তলৰ শব্দকেইটাৰ সন্ধি ভাঙা, শব্দকেইটা দিছিলে শিক্ষাগাৰ, বিদ্যালয় আৰু পুৰুষাৰ্থ, এই শব্দকেইটাৰ সন্ধি ভাঙিবলৈ কৈছিলে। গতিকে শিক্ষাগাৰটো যদি আমি সন্ধি ভাঙো কেনেদৰে লিখিব পাৰোঁ, শিক্ষা যোগ্যাৰ, বিদ্যালয়টো সন্ধি ভাঙিলে বিদ্যা যোগ আলয় বিদ্যালয়, পুৰুষাৰ্থ শব্দটোৰ সন্ধি ভাঙিলে হ'ব পুৰুষ যোগ অৰ্থ পুৰুষাৰ্থ। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। আৰু যদিহে তোমালোকে পাৰ্ট ৱানৰ লগতে অতিৰিক্ত প্ৰশ্নকেইটা ভাতিৰ চোৱা নাই, লিংক ডিচক্ৰিপশ্যনত দিয়া আছে আৰু হোৱাটছএপ নম্বৰ দিয়া আছে। তোমালোকে যদি বিচাৰি নোপোৱা মেছেজ কৰি সুধিলে মই তোমালোকক দি দিম।